গাইস এটো কি হয় ধৰিব পাৰিছেনে বাৰু আপোনালোকে এটো মানে আমাৰ পাহাৰীয়া কলডিল হয় আৰু এটো এতিয়া আমি কেনেকে খাম আপোনালোকে চাই থাকিব দে মানে প্ৰথমে আমি ওপৰ বাকলি কিটা লৈ দিব লাগিব যেতিয়া বুড়া পাত থাকে ন बहुत हेल्दी है आम यू स्वास्थ्य कारण बहुत भल है मैं तो बहुत भल पाँ खाई तो आम प्रथम धुई लम तो गाय सब धुई मिली आम इनके राउंड राउंड के कटि ललो अपना मैं भिडि ओपेन कर धुबले जाते यू अपना प्रथम गुड़ साइड पर कटिब जिमानखिनि आमार बगा उलाय गुड़ी साइडर पर काटि जाबो तार माने आपनार काटुते आपुनि गम पाबो जे बुरा पाटटु केनेके तेतिया माने आग फालो पर आग साइड टुपा एरुवाय जाबो तो एटा आमी जाउ ब्लक बना तो गाइस ए देखिसने साउल धुइ ललु आरो आमी भात उपरते दि दिसु कि कारणे दिसु गम पाय नै यार पा जेखिनि आमार आयरन उलाय आइबो बयल करिले आमा साबो आपनालके आगतेउ कइसु मय एतु कथा तथापिओ हयतो नतुन कोनोबा थाकिबो पारे एतु भिडियो सो कय दिसु मो हातखने आथा होय गसे इमाने आयरन आसे ए आयरन खिनि आपुना कि होय आमार जदि बयल करू पानी खिनि कुला होय जाय आरो उलाय जाय सो दिल अकल खाले तो नहबो इयार बेनिफिट तो पाबो लागिबो न आमार स्वास्थ्यर कारणे कि होय माने कि करिले ভাল হয় তো গাইস আমি এটা কুকারটো গ্যাসত বহাই দিউ তার পিছত আজি আমার রেসিপিটো স্টার্ট করু কি হয় রেসিপি বনাম দেখিব আপোনালোকে বাস ভিডিওটো স্কিপ নকৰি চাই থাকিব আমি ইতিয়া গৈ আছো বাহিৰলে কলপাত আনিবলৈ খালি কলপাত কাটিব দিয়ে নে নিদিয়ে এফালে আছে কলপাত কলপাত কাটিবলৈ তো বাই ভিতৰ সোমাব লাগিব এতিয়া কি কৰো শুনো কাহা চে জায়গা এলা গোহালি ফালে যাব লাগিব ৰ এখন টিংখন হৈ গলে আকৌ দদ গালি পাৰিম এইটো গোহালি পাৰ হ'ব পাৰিম জানো মই পাত আনিবলৈ কাৰণে তুম পকৰ ইয়েস বেক চাইডত আঙুলটো দিম অঁ পাৰিম জানো দূৰৰ ফালে আকৌ গৰু ওলাই আহিলে বোলে খেদি আহিব নালাগে সোমাবলৈ এনে ঐ ওলাবলৈ দিগদাৰ হ'ব ৰ দে গৰু ৰ তহঁতক খেদিবলৈ অহা নাই কলপাত বিচাৰি বাৰীত ৰাতি ৰাতি বহুত ভিতৰলৈ আছে গৈছে দেখিছেনে ৰাইজ আপোনালোকক ৰেচিপি দেখাবৰ কাৰণে কিমান কষ্ট হৈছে মোৰ বুঢ়া পাতকে লৈ যাব লাগিব আৰু কাটি লওঁ যিহেতু আমাৰ কেমেৰামেনটো বাহিৰত থাকি গ'ল এইখন কলপাত बुरा हम उपाय ना इन बार सुनो ये लो ये लो ये लो इसको पकड़ो रुको वही पे रुको और एक तो लेके जाएगा अरे एक तो ले जाऊं यो पोई कुछ ये लो এইফালে দেখিছে গৰু ঐ তোৰ নুখুচিবি দেই মোক মানে গাইজ কি হ'ল কথাটো প্ৰিপেৰেশ্যনত নাথাকোঁ ন মই যিবিলাক ৰেচিপিবিলাক বনাওঁ মই প্ৰিপেৰেশ্যনত নাথাকোঁ মানে যে আজি মই এইটো ৰেচিপি বনাম এক মিনিট মই পাৰ হৈ লওঁ দেই কেনেকুৱা খাতৰা এইখন টিং টিংখন ৰ'ব বেক কেমেৰা কৰি দেখাই দিছোঁ এইখন টিং পাৰ হৈ গৈছোঁ আপোনালোকক ৰেচিপি দেখাবৰ কাৰণে অকল এতিয়া যাওঁ ৰুমলৈ অঁ তাৰপৰা মই কি কৈ আছিলোঁ মানে কি হ'ল গাইজ মইতো প্ৰিপেৰেশ্যনৰ ৰেচিপি নবনাওঁ চ' মানে ঘপককৈ মানে আজি কি খাম মনলৈ প্ৰথমে আহে আপোনাৰ আজি কি খাম তো ভাবোঁ আজি যিহেতু মই খামেই মই কিবা এটা নতুন ৰেচিপি যদি আপোনালোকক আগবঢ়াব পাৰোঁ সেইবুলি ভাবোঁ আৰু চ' মানে এতিয়া ৰাতি ৰাতি কলপাত আনিবলগীয়া হৈছে এনেই বিশেষকৈ আমিতো কলপাত ব্যৱহাৰ কৰিবলৈ হ'লে মানে আপোনাৰ কোমলীয়া কলপাত হ'লে অলপ ভাল হয় কিন্তু মই এতিয়া বাৰীৰ ভিতৰত সোমাব নোৱাৰিলোঁ
আৰু মানে মনে মনে চুকৰি অনা নিচিনা আনিছোঁ আৰু যিহেতু ভাড়া ঘৰত থাকোঁ ন, হয়তো ৰাতি পাত ছিঙিলে গালিও পাৰিব পাৰে হাংকুলে। নুসুধিলোঁ আৰু, বাহিৰত নেদেখিলোঁ কাৰণে নুসুধিলোঁ আৰু, দেখালে সুধিলোঁহেঁতেন বাৰু। তো গাইছ বৰ খাতৰা, মানে দেখিলে ভয় খাব, আপোনালোকে এনেকুৱা পাত আনিছোঁ ৰ'ব, ইমান খাতৰা। মানে এই পাতকেইখন এতিয়া মই কাটি ল'ম, কাটি মেলি ধুই লওঁ, তাৰপিছত ষ্টাৰ্ট কৰিম। এইটো আপোনাৰ আগটোতো বেছিয়ে অৱস্থা বেয়া, কাটি পেলাওঁ আগটো। বেচিনটো অলপ বাচন চাচনো আছে, লেতেৰা হৈও আছে বাৰু। তো আমি এনেকৈ কাটি লওঁ, যিহেতু বুঢ়া পাত ধুই দিলে গুচি যাব, চৰাই হাগি থৈছে মানে। তো আমি কাটি ল'লোঁ, বৰ বেছি দৰকাৰ নহ'ল বাৰু, তথাপিও পাতকেইখন বুঢ়া যে ফাটি যাব বুলি, ফাটি যোৱাৰ চান্স থাকিব পাৰে, তো অলপ বেছিকৈ লৈ আহিছোঁ আৰু মই। এনেই আপোনাৰ যদি অলপ পাতখন চফা থাকে, নুধুৱে বাৰু, এনেই গেছত বা জুইত শুকুৱাই দিলে হৈ যায়। মোৰটো আজি অলপ বেয়া বেয়া দেখিছোঁ, মই অলপ ধুই লৈছোঁ, তাৰপৰা গৈ থাকোঁ অলপ। একচুৱেলি আমাৰ মানে মোৰ নিচিনা গাঁৱলীয়াসকলে আৰু গম পায় এইটো প্ৰচেছটো, পাতৰ প্ৰচেছটো মানে। চ' আমাৰ টাউনত থকাসকলেতো পাত নাপায়ো, তেনেকৈ কলপাত ইমান পোৱাও নাযায়, বা আপোনাৰ জুইত বা সেই পাতত দি একো বস্তু খোৱাও নহয়, চ' নেজানিবও পাৰে। চ' অলপ দেখাই দিছোঁ আৰু যে পাতখন আমি পুৰি লৈছোঁ, কেনেকৈ পুৰি ল'ব লাগে, এনেকৈ পুৰি ল'ব আপোনালোকে। আৰু মোৰটোতো পুৰিবই লাগিব আজি, মই অনা পাতখন যিহেতু বুঢ়া। কাঁহী এখনতে পাত সেকা কাম হৈ গ'ল, এতিয়া নেক্সট ষ্টেপটো ষ্টাৰ্ট কৰোঁ। গাইছ আমাৰ নেক্সট ষ্টেপটো ষ্টাৰ্ট কৰোঁ, যিহেতু পাত তিনিখন চাৰিখন ডাবল কৰি লৈছোঁ মই, আমাৰ ইমানখিনি দৰকাৰ নাই, জুইত বনালেতো আমাৰ দৰকাৰেই নাই, কিন্তু মই এনেই মানে জ্বলি যোৱা চান্স থাকিব পাৰে ন, চ' ডাবল কৰি লৈছোঁ। আপোনালোকে ইমান বেছি কৰি নল'লেও কোনো কথা নাই, যিহেতু আপোনালোকৰ লগততো ভাল পাতে এভেইলেবল হ'ব চাগে, পাতখিনি আজি ইমান এটা ভাল নহয়, পুনৰবাৰ কৈছোঁ আপোনালোকক। আৰু ইয়াতে দিম আমি এতিয়া সবচে মষ্ট ইম্পৰ্টেণ্ট বস্তুটো, কি বস্তু হয় আপোনালোকে বাৰু এনেই মই মাছ পাতত দিম বুলি ভাবিছে চাগে ন, মাছেই হয় বাৰু তথাপিও। ইয়াত দেখিছেনে, এয়া হ'ল আমাৰ শুকুটি মাছ, মানে শুকুটি মাছ মানে কি গম পাইছে নাই বাৰু, এনেই প্ৰায়ভাগকে প্ৰায়ভাগ মানে গম পাব লাগে, তথাপিও আৰু কোনোবা কোনোবা নাজানিবও পাৰে ন, মই সেইকাৰণে কৈ দিছোঁ আৰু। আমাৰ যিহেতু মাছ মানে শুকুৱাই লয়, জুই চাঙত শুকুৱাই লয় মাছ, এনেদৰে খুন্দি মেলি বনোৱা হয় এইটো। ইয়াতে একচুৱেলি আপোনাৰ কচু দি কিছুমানে বনায়, আৰু কিছুমানে কিছুমানেতো ইজু দিয়ে, আৰু ঠিক তেনেকৈ মানে বহুত কিবা কিবি পাত আছে। মই বাৰু পাতখিনি জানো, এতিয়া আপোনালোকক ক'লেও আপোনালোকে গম নাপাব, চ' ইমানখিনিতে সেইটো কথা সমাপ্ত কৰোঁ। ইয়াত দিলোঁ শুকুটি মাছ অকণমান, আৰু আপোনাৰ দিওঁ এতিয়া আদা নহৰু পেষ্ট বনাই লোৱা, ইয়াতে দি দিছোঁ এনেই আৰু, অলপ থেতিয়ালিয়ে লৈছোঁ আৰু, পেষ্ট বুলি নহয় আৰু। আৰু জলকীয়াটোতো দিবই লাগিব, নিদিলে কেনেকৈ হ'ব হয় নাই। এইয়া চাওক জলকীয়া, এই জলকীয়াটো একচুৱেল নামটো বাৰু মই নাজানো সঁচা কথা ক'বলৈ গ'লে, বহুত পুৰে খালি, দিলোঁ কেইটামান হ'ব। আৰু আমি এতিয়া ইয়াতে কি দিম, এয়া দেখিছেনে গাইছ খুন্দোনাটো, আৰু খালি এই ডাঙৰ চামুচখনৰে এচামুচৰ জোখৰ ইয়াতে পানী দিম মই। পানীটো কিয় দিছোঁ গম পায়নে বাৰু আপোনালোকে, আমাৰ যিহেতু শুকুটিখিনি একদম শুকান শুকান হৈ আছে, চ' আমি অকণমান জুলীয়া কৰি দিওঁ। এনেইতো আপোনাৰ শুকান মাছ আৰু সিজিবলৈ কিমান সময় লাগে ন, তথাপিও তেতিয়া মানে আমাৰ কি হ'ব বৰ ধুনীয়াকৈ হেৰি হৈ যাব, হেৰি মানে কি আৰু ধুনীয়া হৈ যাব আৰু, সিজিবলৈ সুবিধা পাব। আৰু আপোনাৰ গাইজ ইয়াতে আৰু দুটামান বস্তু আমি পিছত এড কৰিম, এতিয়া আমাৰ ইমানখিনিতে হৈ যাব। খালি বহুতে শুকুটি মাছ খাই বেয়া পায় বাৰু, যিহেতু অলপ গোন্ধ, এটা শুকান মাছৰ গোন্ধটো বহুত মানুহে বেয়া পায় ন, এতিয়া আমি এইটো ভালকৈ বান্ধি ল'ম আৰু। ঠাৰিডালে দিয়ে বান্ধি দিছোঁ, এনেদৰে ধুনীয়াকৈ বান্ধি ল'ব। হৈ গ'ল,
আমার আকো আহি গল গেসর কাম এতে আপনার কেরাহি গন পাটি দিলো মাছৰ টুকলাটো দি দিলো এটা কথা মন কৰিব খালি বহুত বেছি গেসটো বহায়ো নথব কারণ এতে আমি তেল পানি একো ব্যৱহাৰ নাই কৰা ন এতে আমি ঢাকন দি দিলো এখনি উলুটা উভটা কৰি থাকিব আপোনালোকে 2-3 মিনিটৰ মাঝে মাঝে এনেকে চেক কৰি থাকিব আৰু নেক্সট ষ্টেপ আমি ইটো গেসত কেরাহি গন পাটি দিলো এটো গেসতে এই জালনাখন দি লৈছো আৰু গাইছ এয়া সক আজি ৰেচিপি ভুল হয় ধৰিব পাৰিছেনে বাৰু ভুলৰ দুটা বিট আছে বিট আছে আপোনাৰ জহা ভুল বুলি গেসটো কমাই থোৱা আছে জহা ভুলৰ গুণটোটো আপোনালোকে অনুমান কৰিব পাৰিছে চাগে এইটো ৰেচিপি মানে আপোনাৰ আমি যদি জহা ভুলৰ লগত খাওঁ তেতিয়াতো আৰু বহুত বেছি টেষ্টি মানে এটা ভাঙি গ'ল এডোখৰ ঘৰৰ পৰা অনা যে গছৰ পৰা পাৰোঁতে আৰু মানে গছৰ পৰা চিঙোতে ভুল গছজোপা ওখ ডাঙৰ নহয় কিন্তু য'ত বগাই আছে সেইজোপা ওখ ডাঙৰ এতিয়া আমি এনেকৈ উল্টা উল্টা কৰি ৰাউণ্ড ৰাউণ্ড কৰি পৰি ল'ম আৰু ঠাইটো অৱস্থাই নিকি হয় পেলাই দিম আৰু জুই থলে বহুত সুবিধা হয় আপোনাৰ গেছত অলপ টাইম লাগে আৰু সিজিবৰ কাৰণে তাতে ভুলকেইটাও ডাঙৰ ডাঙৰ কলি ভুল হ'লেতো আৰু মজা অলপ টাইম লাগিব খালি আমাৰ চেয়া চাওক আমি ওলোটা উভটা কৰি পুৰি আছোঁ ভুলকেইটা আৰু পুৰা কলা কলা হৈ গৈছে ধৰিব পাৰিছোঁ আপোনালোকে জ্বলাই দিছোঁ মই কাৰণ জ্বলাই দিছোঁ মানে কি কাৰণে জ্বলাই দিছোঁ আমাৰ ডাঙৰ চাইজৰ হয় ন বুঢ়া হৈ গ'ল যে চ' সিজিবৰ কাৰণেতো অলপ টাইম লাগিবই ভিতৰখিনি সিজিব যে চ' কলা কৰি দিছোঁ যিহেতু আমি বাকলিখিনি এৰুৱাই দিম আৰু গাইছ আমাৰ এইফালে চাওক মাছখিনি আমি এবাৰ চেক কৰোঁ পুৰা একদম ধোৱা ধোৱা হৈ আছে এতিয়া উল্টাই দিম পেটেক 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 ফুটি আছে ঐ কেৰাহী চেৰাহী উল্টি গ'লে আকৌ বৰ বেলেগ কথা হৈ যাব সাৱধান দেখিছে কি ধুনীয়াকৈ আপোনাৰ পাতখন জ্বলি গৈছে অলপ ৰঙা ৰঙা পৰি গৈছে এনেকৈ আমি মানে উল্টা উভটা কৰি 2-3 মিনিটৰ মূৰে মূৰে সিজাই ল'ম ভুলকেইটা পুৰোতে অলপ সময় লাগে আৰু গাইছ আমাৰ ৰেচিপিটো কমপ্লিট হ'বগৈ আৰু লাহেকৈ ত' আমি এতিয়া ধনিয়া পাতকেইডাল ভালকৈ ধুই লওঁ পকা পাতকেইখেলা উলিয়াই দিছোঁ অকণমান আন্ধাৰ হৈছে আপোনাৰ মোৰ কেমেৰাটো লোৱাটো অলপ দিগদাৰ হৈছে গাইছ এয়া চাওক আমাৰ ভুলবোৰৰ হৈ গ'ল সেইফালে আমাৰ মাছখিনিও হৈ গ'ল ধুনীয়া হৈ গ'ল উল্টা উভটাকৈ জ্বলাই ল'লোঁ ত' আমাৰ মান ধনিয়াখিনি ধোৱা হৈ গ'ল আজি অলপ বেছিকৈ লৈছোঁ যিহেতু চাটনি বনোৱা কথা ন তাৰমানে আমি আজি চাটনি বনাম আৰু অকণমান কাটি ল'ম এনেকৈ খুন্দি লওঁ এইখিনি বেটাৰী ল' দেখাইছে ফোনটো এইখিনি হৈ গ'ল চাইডতে থলোঁ আমি এতিয়া ভুলকেইটা চাফা কৰি লওঁ বেলেগ উপায় নাই কাগজকেইখনকে পাৰি লওঁ যিহেতু লেতেৰা হৈ যাব ক'লা হৈ যাব আৰু এতিয়া আমি এইখিনি বাকলি এৰুৱাম আমাৰ গেছত পুৰিলে আপোনাৰ ক'লা হৈ যায় প্ৰব্লেমটো সেইটোৱে জুইত খালি আমি বৰ ধুনীয়াকৈ পুৰিব পাৰোঁ উপায়টো নাই আৰু জুই নোপত পাম ইয়াৰ আগতে আপোনালোকে মোৰ চেনেলটো যদি চোৱা নাই বা চাইছেও আগৰ ভিডিঅ'টো জিকাৰ লগত এটা চাটনি দিছিলোঁ দেখিবলৈ আপোনালোকে অলপ চেম পাব বাট চেম নহয় টেষ্টটো বেলেগ হয় ডিফাৰেঞ্চো আছে কি হয় কাৰণে মই তাতে আপোনাৰ শুকান মাছৰ গুড়ি ব্যৱহাৰ কৰিছিলোঁ অকল শুকান মাছৰ গুড়ি আজি কিন্তু মই শুকুটি ব্যৱহাৰ কৰিছোঁ
শুকুটি বুলি কবলৈ গ'লে আপোনাৰ মই কলোৱে মাছখিনি শুকুৱাই লৈ আমাৰ কচুৰ লগত খুন্দি এনেকৈ আপোনাৰ দুমাহ তিনিমাহমান থৈ দিয়ে আৰু, দুমাহ তিনিমাহ নহয় আৰু, এমাহ বা ডেৰমাহতো খাব পৰা হয় আপোনাৰ, বাট যিমান পুৰণা হয় সিমানেই বেছি খাবলৈ টেষ্টি হয়, গোন্ধটো অলপ বেয়া আহে আৰু যেনিবা চবেই ভাল নাপায়, কিন্তু মই ভাল পাওঁ। এনেকৈ আপোনালোকে ভুল দুটা চফা কৰি ল'ব। তো গাইজ, আমি এতিয়া মাছৰ টোপোলাটো খুলি চাওঁ কেনেকুৱা হ'ল। ভুল চফা কৰা হৈ গ'ল, বৰ ধুনীয়া ধুনীয়া গোন্ধাইছে। যিমানহে পাত দিছোঁ নহয় আপোনাৰ জ্বলিবলৈ চান্সেই নাপায় মানে। ৱাও, সঁচাকৈ বহুত ধুনীয়া গোন্ধ আহিছে। যোনে যোনে খাইছে গম পাইছে চাগে টেষ্টটো কিমান মজা হয়। ইয়া চাওক, দেখিছেনে কি ধুনীয়া হৈ গ'ল। এতিয়া আৰু গাইজ কৰিবলৈ কি বাকী আছে আৰু গম পাইছে আৰু আপোনালোকে। আমাৰ এইখিনি আমি ধুনীয়াকৈ ভুলকেইটা মই অলপ ধুই ল'লোঁ, আপোনালোকেও যদি এৰুৱাবলৈ অলপ দিগদাৰ হয় বা কলাখিনি থাকি যায় জুইৰ অকণ ধুই ল'ব পাৰিব, কোনো কথা নাই। কিন্তু ইয়াতে মই এতিয়া কাম এটা কৰিব লাগিব, জলকীয়াখিনি ছাইড কৰি দিওঁ। কাৰণটোতো আপোনালোকে গম পাইছে আৰু মোৰ ভিডিঅ' চাই যেতিয়া, এইকেইটা মোৰ আৰু মানে, সেইকাৰণে ছাইড কৰি থৈছোঁ। তাৰমানে এইটো নহয় আপোনালোকে যে জলকীয়াকেইটা ছাইড কৰি থৈ দিব, আপোনালোকে ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি আনি দিব। তাৰপিছত আৰু টেষ্টটো ল'ব আৰু, অলপ গৰম হৈ আছে দেই ভুলকেইটা। আনি লৈছোঁ, अभी गाइस हम लोग यहाँ पे डालेगा नमक। नमक तो साइ मिल दिबो आपन लोगे कि मान तो पोइजन है बेसी हो जाबो, कम होले आपन लय खबले ভাল হয়, যদি বেছি হলে বড় দিকদার হয়। হাতৰ পাটুৰিয়া কে হানি দিওঁ, কেনেকুৱা লাগিছে বাৰু দেখিবলৈ, বহুত মজা লাগে, বহুত মানে মই কৈছোঁ নহয় আপোনালোকে দেখি নাই লগা চাগে, বিশ্বাসো নকৰিব। যেতিয়া ৰেচিপিটো বনাই খাব তেতিয়া মোলৈ মনত পেলাব আৰু কমেণ্ট এটা কৰি দিবলৈ। মইতো বহুত ভাল পাওঁ শুকুটি মাছ খাই, আমাৰ মিচিং মানুহে নামচিং বুলি কয়, যিহেতু মোৰ মা মিচিং ন, চ' মই জানো আৰু মানে অলপ অলপ কথাবোৰ ক'বলৈ। একচুৱেলি গাইজ মই এইবোৰ খানা মানে সঁচা কথা ক'ব গ'লে সৰুৰ পৰাই শিকিছোঁ, যিহেতু মই আমাৰ মানে ওচৰ চুবুৰীয়া গোটেইখিনি আমাৰ মিচিং মানুহ হয়, মিচিং মানুহৰ লগতে মই ডাঙৰ হৈছোঁ আৰু আজি হয়তো তেওঁলোকৰ কাৰণেই মই এনেকুৱাবোৰ খানা বনাব জানিছোঁ। চ' যদি মোৰ চেনেলত আছে কোনোবা আপোনালোকে, থেংক ইউ, সঁচাকৈ এইটো টেষ্ট বহুত ভাল লাগে। তো গাইজ ৰেডি হৈ গ'ল চাটনি, খাওঁগৈ আৰু। তো গেছ চাওক, ফাইনেলি আমাৰ শুকুটি আৰু বুলৰ চাটনি ৰেডি হৈ গ'ল, কেনেকুৱা লাগিছে বাৰু। সঁচাকৈ বহুত বেছি টেষ্টি হয়, মই বাৰে বাৰে কৈছোঁ, কাৰণ ক'লোৱে দেখোন, আপোনালোকে খালেহে গম পাব। তো গেছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে অশেষ ধন্যবাদ থাকিল মোৰ ফালৰ পৰা, আৰু নেক্সট ভিডিঅ'ত সকলোকে লগ পাম বুলি আশা কৰিছোঁ। আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে কি কৰিব লাগে আপোনালোকে জানে আৰু, নকওঁ আৰু, খালি বেল আইকনটো অল ক্লিক কৰি দিব, নহ'লে আপোনালোকে মোৰ ভিডিঅ'বোৰ নেপাব। তো গাইজ আজিলৈ আহোঁ, বাই বাই।